হাই ফ্ৰেণ্ডছ চলাম নমস্ত মই ইপ্তিগাৰ আকৌ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ ফ্ৰেণ্ড আজি এই ভিডিঅ'টো এটা বিশেষ ভিডিঅ' হ'বলৈ ওলাইছে কাৰণ আজিৰ দিনটো এটা গুৰুত্বপূৰ্ণ দিন মোৰ কাৰণে কাৰণ আজিৰ পৰাই মই এটা নতুন পদক্ষেপ হাতত ল'লোঁ অ'কে কাৰণ ফ্ৰেণ্ডছ লকডাউনৰ সময় আৰু সাধাৰণতে কৰণাৰ এই মানে কালচোৱাত সাধাৰণতে আমি বাহিৰত ওলাব নোৱাৰোঁ বা বিভিন্ন ধৰণৰ মানে আমাৰ দৈনন্দিন কাম কাজতো বহুত অসুবিধা হৈছে তাৰ উপৰিও আমি কি কৰোঁ যে ঘৰতে কিছুমান গছ ৰুব লাগে সেইকাৰণে নাৰ্চাৰীত যোৱাৰ আমাৰ সময় নহয় যে গছ আনিবলৈ সেইকাৰণে মই আজিৰ পৰা আপোনালোকক গছ হোম ডেলিভাৰী দিয়াৰ এটা পদক্ষেপ হাতত ল'লোঁ তো আপোনালোকে মোৰ কণ্টেক্ট নাম্বাৰত কল কৰিব বা বিশেষকৈ আপোনালোকে পাৰিলে মেছে হোৱাটছএপত মেছেজ কৰিব আপোনালোকক যদি গছ লাগে আপোনালোকে মোক কৰি কল কৰিলে বা হোৱাটছআপত মোক মেছেজ দিলে মই আপোনালোকক গোটেই গছৰ লিষ্টটো দি দিম কি কি গছ ফ্ৰুটছ আছে ফ্লাৱাৰ যি যি গছ লাগে মই আপোনালোকক লিষ্টটো দি দিম আপোনালোকে মোৰ লগত কথা পাতি ঘৰতে এইটো অৰ্ডাৰ কৰি ল'ব পাৰিব এইটো মই কোৰিয়াৰৰ থ্ৰুত আপোনালোকৰ পঠাম কিন্তু এটা কথা হৈছে ফ্ৰেণ্ডছ যে হোম ডেলিভাৰী দিলে কোৰিয়াৰ চাৰ্জটো আপোনালোকে দিব লাগিব আৰু এইটো কোনো কেছ অন ডেলিভাৰী নহ'ব অ'কে তাৰমানে আপোনালোকে প্ৰথমতে মোক কোনটো কোনটো গছ লাগে আপোনালোকে ক'লে সেই হিচাপত আপোনালোকে মোক পেইড কৰিব লাগিব আগতে উইথ ডেলিভাৰী চাৰ্জ অ'কে মানে ডেলিভাৰী চাৰ্জ সহকাৰে আপোনালোকে পেইড কৰিব লাগিব তাৰপিছত সেই হিচাপত মই আপোনালোকৰ এড্ৰেছত এইটো পঠাই দিম অ'কে আৰু এইটো অকল অসমতে নহয় অল ইণ্ডিয়াত যিকোনো ঠাইতে মই পঠিয়াই দিম তো আপোনালোকে ঘৰত বহি বহি যিকোনো ইনড'ৰ আউটড'ৰ যিকোনো সৰু গছ ফুলৰ গছ ফলৰ গছ ৰাফটিং যি গছ লাগে আপোনালোকে অৰ্ডাৰ কৰিলেই ঘৰতে হোম ডেলিভাৰী পাই যাব অ'কে ফ্ৰেণ্ডছ এই হোম ডেলিভাৰীৰ লগতে মই আৰু দুটা বিশেষ কাৰ্যসূচী ইয়াতে এড কৰিছোঁ তাৰমানে যদি আপোনালোকৰ কোনোবাই যদি গছ ডনেট কৰিব বিচাৰে যেনেকুৱা ধৰি থওক কাৰোবাৰ জন্মদিন কাৰোবাৰ মৃত্যুবাৰ্ষিকী বা বিবাহ বাৰ্ষিকী বা কিবা মানে বেলেগ কিবা কাৰণত যদি কোনোবাই গছ আপোনালোকে দান কৰিব বিচাৰে তেনেহ'লে আপোনালোকে দান কৰিব পাৰিব অ'কে তাৰ বাবে আপোনালোকে মানে কাক গছখিনি মানে দান কৰিব বা ড'নেট কৰিব সেইখিনি আমাক জনাই দিলে আমি সেই হিচাপত তেওঁলোকলৈ গছবিলাক পঠিয়াই পঠিয়াই দিম অ'কে আৰু আপোনালোকৰ যদি ধৰি চক কোনো ঠাই নাই বা কাক দিব আপোনালোকে নাজানে জাষ্ট খালি আপোনালোকে গছখিনি ড'নেট কৰিব বিচাৰে তেনেহ'লে সেইখিনি আপোনালোকে যদি কৈ দিয়ে যে আমি ইমানখিনি গছ ড'নেট কৰিব বিচাৰোঁ আপোনালোকে এইখিনি মানে কোনোবা এখন ভাল ঠাইত মানে যেনেকুৱা ধৰি চি ভাবে যে কোনোবা স্কুল বা কলেজৰ বাউণ্ডাৰীত বা আপোনালোকে যদি ভাবে কোনোবা ধৰ্মস্থান যেনেকুৱা মন্দিৰ মছজিদ বা শ্মশান কবৰস্থান এনেকুৱা ধৰণৰ ঠাইত বা কোনোবা আপোনালোকে যদি ভাবে যদি কোনো মানে পাব্লিক প্লেচ হা ৰাজহুৱা স্থান এনেকুৱা ঠাইতো যদি আপোনালোকে ভাবে যে তাত ৰুই দিব লাগে আমি সেই হিচাপত সেই ঠাইত গৈ সেই ঠাইৰ যিবিলাক মানুহ মানে আছে সেই মানুহবিলাকক লগত লৈ আপোনালোকৰ কথা কৈ গছখিনি তাতে ৰুই দিয়াৰ ব্যৱস্থা কৰিম আৰু তাত ভিডিঅ' বনায়ো আপোনালোকক ধন্যবাদ দিয়াৰো ব্যৱস্থা কৰিম অ'কে ফ্ৰেণ্ডছ আৰু এটা প্ৰকল্প হৈছে যে যদি আপোনালোকক কাৰোবাৰ গছ লাগে যেনেকুৱা ধৰি থওক আপোনালোকৰ গাঁৱৰ কাৰণে বা কোনোবা মন্দিৰ মছজিদ গীৰ্জাঘৰ শ্মশান বা কোনোবা স্কুলৰ বাউণ্ডাৰীত বা যিকোনো ৰাজহুৱা স্থানৰ কাৰণে আপোনালোকক যদি গছ লাগে ধৰি চোনোবা এখন গাঁৱৰ এখন ৰাজহুৱা স্থানৰ কাৰণে পঞ্চাছ পিচ গছ লাগে তেনেহ'লে আপোনালোকে মোক হোৱাটছআপত মেছেজ কৰিব পাৰে বা মোক ক'ব পাৰে হা মই সেই হিচাপত এটা ভিডিঅ' বনাই দিম আৰু সেই ভিডিঅ' চাই যদি কোনোবা ইচ্ছুক মানে প্ৰকৃতিপ্ৰেমী বা কোনোবা মানুহ যদি আপোনালোকক যদি গছ ড'নেট কৰিব বিচাৰে সেই ভিডিঅ'টো চাই তেতিয়াও কৰিব পাৰিব আৰু আপোনালোকৰ ড'নেট কৰা গছখিনি মই উপযুক্ত ঠাইত দি তাতো ভিডিঅ' বনাই আৰু ফটো উঠাই আপোনালোকক প্ৰেৰণ কৰিম যে আপোনালোকে যিখিনি কৰিলে যিখিনি ড'নেট কৰিছে সেইখিনি ঠিক ঠাইমতে মানে এইবিলাক উপস্থাপন হৈছে বা সেই যিখিনি ঠাইত আপোনালোকে দিব বিচাৰিছে সেই ঠাই হিচাপত এইবিলাক গৈ পাইছে অ'কে ফ্ৰেণ্ডছ কথাটো হ'ল আপোনালোকে যিখিনি গছ ড'নেট কৰিব বিচাৰে সেই হিচাপত আপোনালোকে মানে মোক ক'লে সেই হিচাপত মই আপোনালোকক দামখিনি কৈ দিম যে এইটো গছৰ ইমানখিনি পৰিব সেই হিচাপত আপোনালোকে মোক এডভান্স পে'মেণ্ট কৰিব লাগিব তাৰপিছত মই সেই হিচাপত আপোনালোকক যিখিনি ড'নেট কৰিব বিচৰা গছখিনি যিখিনি ঠাইত পঠিয়াই দিব লাগে বা য'ত যদি কোনো এখন ঠাইত ৰোপণ কৰি দিব লাগে সেইখিনি মই কৰি দিম অ'কে ফ্ৰেণ্ডছ ত' এই মোৰ এটা সৰু পদক্ষেপ তো ফ্ৰেণ্ডছ মোৰ ভিডিঅ'টো আপোনালোকক কেনে লাগিল জনাব আৰু মোৰ এই পদক্ষেপটো আপোনালোকক কেনে লাগিল সেইটোও জনাব অ'কে আপোনালোকে নিশ্চয় মোক সহায় সহযোগিতা কৰিব মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে শ্বেয়াৰ কৰিব যাতে আমাৰ অসমতে নহয় ভাৰতৰ যিকোনো ঠাইত থকা মানুহবিলাকে যাতে মোৰ ভিডিঅ'টো দেখি গছ অৰ্ডাৰ কৰে আৰু আপোনালোকে জানে যে আজিকালি কৰণাৰ কাৰণে অক্সিজেনৰ কিমান অভাৱ হৈছে বহুত মানুহে ঘৰতে কিছুমান অক্সিজেনৰ কাৰণে প্লান্ত লগাই আছে ত' এইবিলাক গোটেই এভেইলেবল পাব তো মোৰ ভিডিঅ'টো আপোনালোকে কেনে লাগিল জনাব লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব অ'কে ফ্ৰেণ্ডছ আৰু আপোনালোকে নিশ্চয় মোক চাপৰ্ট কৰিব এই আশাৰে আজি ভিডিঅ'টো সমাপ্ত কৰিছোঁ অ'কে ফ্ৰেণ্ডছ বাই